নমস্কাৰ আমাৰ এতিয়াৰ ভিডিঅ'টোত আমি পূৰ্ব বাল্যকাল পাঠ্যক্ৰম কি কি নীতিৰ ওপৰত ভিত্তি কৰি গঠন কৰিব লাগে সেই বিষয়ে আলোচনা কৰিম আমি যেতিয়া পূৰ্ব বাল্যকাল পাঠ্যক্ৰমৰ বিভিন্ন নীতিৰ বিষয়ে ক'ব যাওঁ প্ৰথমেই ক'ব লাগিব যে এই পাঠ্যক্ৰম শিশুকেন্দ্ৰিক হ'ব লাগিব শিশুকেন্দ্ৰিক মানে প্ৰত্যেকটো শিক্ষণ শিকন প্ৰক্ৰিয়াত শিশুগৰাকীয়ে সক্ৰিয়ভাৱে ভূমিকা গ্ৰহণ কৰিব লাগিব এই পাঠ্যক্ৰম শিশুসকলৰ বৰ্তমানৰ প্ৰয়োজন প্ৰয়োজনীয়তা বা তেওঁলোকৰ অৱস্থাসমূহৰ ওপৰত ভিত্তি কৰি গঠন কৰিব লাগিব শিশুসকলে যাতে বিভিন্ন অভিজ্ঞতাৰ পৰা শিকে বা শিশুসকলক যাতে আমি এজন ব্যক্তি হিচাপে গুৰুত্ব দিওঁ তাৰ ওপৰত আমি ধ্যান ৰাখিব লাগিব দ্বিতীয়তে আমি যেতিয়া পাঠ্যক্ৰম প্ৰস্তুত কৰোঁ আমি বিভিন্ন উপাদানৰ সংমিশ্ৰণৰ ওপৰত গুৰুত্ব দিব লাগিব ইয়াতে সংমিশ্ৰণ মানে আমি বুজাব বিচাৰিছোঁ যে শিশুসকলৰ সামগ্ৰিক বিকাশৰ বাবে শিশুসকলৰ বিভিন্ন কাৰ্য আৰু তেওঁলোকৰ প্ৰয়োজনসমূহৰ সমন্বয় সাধন কৰিব লাগিব বিভিন্ন কাৰ্যক্ৰম বা বিভিন্ন বিষয়সমূহৰ দ্বাৰা যাতে আমি শিক্ষাৰ মুখ্য লক্ষ্যত উপনীত হ'ব পাৰোঁ সেয়া আমি সদায় চাব লাগিব তৃতীয়তে আমি যদি পাঠ্যক্ৰম প্ৰস্তুতকৰণৰ নীতিৰ বিষয়ে ক'ব যাওঁ আমি ক'ব লাগিব যে পাঠ্যক্ৰম সদায় কাৰ্যভিত্তিক হ'ব লাগে সদায় যদি আমি নিষ্ক্ৰিয়ভাৱে পঢ়ি যাওঁ বা অকল আমি শুনিব লগা হয় তেতিয়া কিন্তু সেই পাঠ্যক্ৰম কেতিয়াও ফলপ্ৰসূ নহয় শিশুসকলে সাধাৰণতে কৰি ভাল পায় তেওঁলোকে মুক্তভাৱে থাকি ভাল পায় আমি তাৰ ওপৰতেই গুৰুত্ব দিব লাগিব আৰু আমি জানো যে যেতিয়া আমি কৰি শিকোঁ সেই শিক্ষা আমাৰ বাবে সুদূৰ প্ৰসাৰী হয় গতিকে আজি আমি যিটো ধাৰণা গঢ়ি লৈছোঁ কাইলৈ হয়তো সেইটো বেলেগো হ'ব পাৰে আমি যেতিয়া পাঠ্যক্ৰমখন প্ৰস্তুত কৰিম আমি নমনীয়তাৰ ওপৰত গুৰুত্ব দিব লাগিব শিশুসকলক যাতে আমি এটা গণ্ডিত আৱদ্ধ কৰি নাৰাখোঁ বা তেওঁলোকৰ মুক্ত চিন্তা মুক্ত ভাৱধাৰাৰ বিকাশ হ'ব পাৰে তাৰ ওপৰত আমি গুৰুত্ব দিব লাগিব পঞ্চমতে আমি ক'ব পাৰিম যে সামগ্ৰিকতা সামগ্ৰিকতাৰ ওপৰত আমি সদায় গুৰুত্ব দিব লাগিব যেতিয়া আমি পাঠ্যক্ৰম প্ৰস্তুত কৰোঁ আমি যেতিয়া সামগ্ৰিকতা বুলি কৈছোঁ ইয়াতে আমি ক'ব লাগিব যে শিক্ষাৰ অভিজ্ঞতাসমূহ এনেকুৱা ধৰণৰ হ'ব লাগিব যে ই সকলো দিশ সামৰি লয় যাতে অকল এটা দিশেই নহয় ন আমি যেতিয়া কাৰিকুলাম প্ৰস্তুত কৰোঁ অকল এটা দিশেই নহয় যে আমি জ্ঞানৰ প্ৰসাৰৰ ওপৰত গুৰুত্ব দিছোঁ সেইটোৱেই নহয় গোটেই আমাৰ ব্যক্তিত্বৰ যিখিনি বিকাশ গোটেইখিনি সামৰি ল'ব লাগিব তাৰপিছত যদি আমি ক'ব যাওঁ ভাৰসাম্যতা আমি সদায় বিভিন্ন বিষয় বা বিভিন্ন কাৰ্যসমূহৰ মাজত প্ৰত্যক্ষ অভিজ্ঞতা বা পৰোক্ষ অভিজ্ঞতা আমাৰ আনুষ্ঠানিক শিক্ষা বা অনানুষ্ঠানিক শিক্ষা ব্যক্তিগত লক্ষ্য বা সামাজিক লক্ষ্য এই গোটেইসমূহৰ মাজত ভাৰসাম্য ৰক্ষা কৰিব লাগিব আমি অকল এটাতেই গুৰুত্ব দিলে নহ'ব কিন্তু তাৰপিছত আমি ব্যৱহাৰিক দিশৰ ওপৰতো গুৰুত্ব দিব লাগিব আমি শিশুসকলক এনেকুৱা বিষয় শিকাব লাগিব যি বিষয়ে তেওঁলোকৰ ব্যৱহাৰিক জ্ঞানসমূহ বৃদ্ধি কৰে তেওঁলোকে যাতে সেই জ্ঞানসমূহ আহৰণ কৰি তেওঁলোকৰ সামাজিক জীৱনত বা আমাৰ বাস্তৱ জীৱনত যাতে সেইসমূহ প্ৰয়োগ কৰিব পাৰে আমি তাৰ ওপৰত গুৰুত্ব দিব লাগিব বিভিন্ন বিষয়ৰ সমন্বয়ৰ ওপৰত গুৰুত্ব দিব লাগিব আমি যেতিয়া এটা বিষয় পঢ়োঁ সেই বিষয়টো আমি আমাৰ বাস্তৱ সমাজৰ লগত কেনেকৈ সমন্বয় সাধন কৰিব পাৰিছোঁ বা বেলেগ বিষয়ৰ লগত কেনেকৈ সমন্বয় সাধন কৰিব পাৰিছোঁ তাৰ ওপৰতো কিন্তু আমাৰ শিক্ষা ব্যৱস্থাৰ বিকাশ নিৰ্ভৰ কৰে বা ব্যক্তিগত বিকাশ নিৰ্ভৰ কৰে আমি যেতিয়া পাঠ্যক্ৰমখন প্ৰস্তুত কৰিম আমি সমন্বয়তাৰ ওপৰতো গুৰুত্ব দিব লাগিব তাৰপিছত আমি গুৰুত্ব দিব লাগিব মূল্যবোধসমূহৰ আমি আমাৰ সামাজিক নৈতিক আধ্যাত্মিক গোটেই মূল্যবোধসমূহৰ ওপৰত গুৰুত্ব দিব লাগিব আমাৰ মূল্যবোধে আমাক এজন ভাল মানুহ কৰি গঢ়ি তোলে আৰু পূৰ্ব বাল্যকালৰ সময়ে এনেকুৱা এক সময় য'ত আমি শিশুসকলক বিভিন্ন মূল্যবোধৰ জ্ঞান দিব পাৰোঁ নৈতিকতাৰ বিকাশ কৰিব পাৰোঁ সেই এই সময়ৰ যিখন পাঠ্যক্ৰম সেই পাঠ্যক্ৰমে কিন্তু মূল্যবোধৰ ওপৰত গুৰুত্ব আৰোপ কৰিব লাগিব তাৰপিছত আছে আমি ব্যক্তিগত যিটো বিভিন্নতা প্ৰত্যেক ব্যক্তিয়ে বেলেগ বেলেগ প্ৰত্যেক শিশুৱে বেলেগ বেলেগ প্ৰত্যেক শিশুৰে নিজা ধ্যান ধাৰণা ইচ্ছা তেওঁলোকৰ সৃজনী শক্তি তেওঁলোকৰ প্ৰতিভা বেলেগ বেলেগ আমি প্ৰত্যেক শিশুকে একেধৰণে গঢ় দি নতুলি তেওঁলোকৰ মাজৰ যিখিনি বিভিন্নতা সেইখিনিক সন্মান জনাব লাগিব আৰু বিভিন্ন প্ৰতিভাসমূহৰ বিকাশ কৰিব লাগিব আপুনি যদি পূৰ্ব বাল্যকাল পাঠ্যক্ৰমৰ গঠনৰ লগত কেতিয়াবা জড়িত হয় আপুনি এই নীতিকেইটাৰ ওপৰত সদায় গুৰুত্ব আৰোপ কৰিব লাগিব